ভাগি পৰিল খেৰকটিয়া নদীৰ ওপৰত থকা কাঠৰ দলং। ঢকুৱাখনাৰ সোণাৰী চাপৰি আৰু মাজুলীৰ নয়া বজাৰ পথৰ সংযোগ বিচ্ছিন্ন। ঢকুৱাখনা মাজুলীৰ সীমান্ত খেৰকটীয়া নৈত আছিল এই কাঠৰ দলংখন। খেৰকটীয়া নদীৰ ওপৰত থকা কাঠৰ দলংখন যোৱা পাঁচদিনমানৰ আগতে এইদৰে ভাগি পৰাত ব্যাপক দুৰ্যোগৰ সন্মুখীন হৈছে দলঙৰ দুই মূৰৰ ৰাইজ। ঢকুৱাখনা আৰু মাজুলী সমষ্টিক সংযোগ কৰা প্ৰায় 100 মিটাৰ দৈৰ্ঘ্যৰ কাঠৰ দলংখনৰ মাজভাগতে ভাগি পৰাত এতিয়া বিপদসংকুলভাৱে যাতায়াত অব্যাহত ৰাখিছে দুয়োটা সমষ্টিৰ ৰাইজে। এইখন আখন এটা কথা হ'ল, মেইলত একমাহৰ আগৰ পৰা কোনো এটা মেৰামতি নাই। গতিকে আমাৰ প্ৰতিনিধিবিলাকে কি চাই আছে? দলংখনত বহুত এক্সিডেণ্ট হৈছে আমাৰ, আৰু ইয়াৰ বঠিয়াই পালে অকণমান পথাৰলৈ যাবৰ কাৰণে সৰু দলং এখন বনোৱা আছিলে, তাতে ৰাইজে পাৰাপাৰ কৰোঁতে বহুতজন মানুহে এক্সিডেণ্টলি পানীত পৰি গৈছে, মটৰচাইকেলো পৰি গৈছে। এইখন দলঙৰ কাৰণে আমি বহুতবাৰে মেনুৰেণ্ডাম দিলোঁ। ইয়াত প্ৰধান বৰুৱা আহিছিলে, নৱকুমাৰ দলে, ৰণুজ পেগুৱা, গোটেই উপায় ইয়াত এইখন কাঠৰ দলং বনাওঁতে সময়ত পূৰা ই কৈছিলে, আৰু এইখন দলঙৰ পিছত আমাৰ পকা দলং হ'ব। আজিলৈকে আমি চাই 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 কোনো এটা টেণ্ডাৰেই হোৱা নাই বুলি শুনি পাইছোঁ। 2017 চনত 3.76 কোটি টকা ব্যয়েৰে নিৰ্মাণ কৰা হৈছিলে দলংখন, কিন্তু 7টা বছৰতে ধ্বংস হ'ল দলংখন। ঢকুৱাখনা সমষ্টিৰ ডাংধৰা আৰু বৃহত্তৰ কেঁকুৰি পমোৱা অঞ্চলৰ হাজাৰ হাজাৰ লোকৰ বাবে যাতায়াতৰ মাধ্যম হৈ আহিছে এই দলংখন। ইফালে ৰাইজৰ বিলয় হোৱাৰ প্ৰতি লক্ষ্য ৰাখি মিচিং স্বায়ত্তশাসিত পৰিষদে সমীপতে নিৰ্মাণ কৰিছে আন এখন বাঁহৰ দলং। সংবাদ মাধ্যমৰ যোগে স্থানীয় ৰাইজৰ দাবী, অচিৰে চৰকাৰে নিৰ্মাণ কৰক এখন পকী দলং। এতিয়া অতি দুৰ্ভাগ্যৰ কথা হৈছে যে আমাৰ এতিয়া এইখিনি দলংটো যদি পৰাৰ পাছত আমাৰ এতিয়া ষ্টুডেণ্ট ল'ৰা ছোৱালীসকলে এতিয়া মানে স্কুলত পঢ়া শুনা কৰিবলৈ এতিয়া যাবলৈ সমস্যা হৈছে। এনেকুৱা শংকাত ভুগি পেলাই এতিয়া আমাৰ ৰাইজে, জনসাধাৰণৰ এতিয়া মানে শান্তি নাই। বিধায়ক দুজনেও কৈছিলে আগতেও ঘূৰি ঘূৰি ইয়াত দুবাৰমান আহি পেলাই চাইছে, চাই পেলাই আমাক একো এতিয়ালৈকে পকী দলং বনাই দিয়া নাই। গতিকেলৈ অতি শীঘ্ৰে আমাৰ ঢকুৱাখানাৰ বিধায়ক আৰু মাজুলীৰ বিধায়ক নৱকুমাৰ দলে আৰু ভুৱনগাম ছাৰ তেখেতলোকে অতি শীঘ্ৰে দলংখন বনাই দিব বুলি ৰাইজে আশা কৰি আছে। ধেমাজিৰ পৰা মন বিকাশ বৰগোহাঁই আৰু মাজুলীৰ পৰা ভাস্কৰ জ্যোতি কটকীৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।